নমস্কাৰ বন্ধুসকল পুনৰ আন এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে নিশ্চয় বন্ধুসকল কিছুমান কাহিনীয়ে মানুহৰ জীৱনত বহুত ডাঙৰ প্ৰভাৱ পেলাই যায় সেয়ে বন্ধুসকল আজি ভিডিঅ'টোত এটা সৰু জ্ঞানবৰ্ধক কাহিনী লৈ আহিছোঁ আশা কৰিছোঁ কাহিনীটো শুনি আপোনালোকে নিশ্চয়কৈ ভাল পাব বন্ধুসকল কাহিনীটোলৈ যোৱাৰ আগতে আমাৰ ভাৰতৰ পণ্ডিত আচাৰ্য চাণক্যদেৱৰ কেইটামান অতিকৈ প্ৰয়োজনীয় পৰামৰ্শ আগবঢ়াব বিচাৰিছোঁ তেখেতৰ পৰামৰ্শবোৰে বন্ধুসকল কঠিন সময়ত মানুহক পথ দেখাই আহিছে বন্ধুসকল আচাৰ্য চাণক্যদেৱে কৈছে যে মানুহৰ জীৱনলৈ বাধা বিপত্তিক দুখ দুৰ্দৰ্শা আহিবই সেই সকলোবোৰ অতিক্ৰম কৰি আগবাঢ়িব পাৰিলেহে মানুহে সফলতা অৰ্জন কৰিব পাৰিব কিন্তু আপুনি বহুত কষ্ট কৰিও যদি সফলতা অৰ্জন কৰিব পৰা নাই তেনেহ'লে আপুনি যি পদ্ধতিত কাম কৰি আছে সেই পদ্ধতিটো সলনি কৰিব লাগিব তেতিয়াহে আপুনি সফলতা লাভ কৰিব পাৰিব তেখেতে কৈছে বন্ধুসকল যদি মানুহে সফলতা বিচাৰিছে তেনেহ'লে মানুহে মনৰ পৰা ভয় নিগেটিভ চিন্তা আৰু অহংকাৰ এৰিব লাগিব মানুহৰ সফলতাত বন্ধুসকল এই তিনিটাই সদায় বাধাৰ হৈ থিয় হৈ থাকে আচাৰ্য চাণক্যদেৱে আৰু কৈছে যে বন্ধুসকল বুদ্ধিবানেই বলৱান যাৰ বুদ্ধি আছে সেইজনৰ শক্তি নাথাকিলেও সফলতা লাভ কৰিব পাৰিব আৰু উপযুক্ত বুদ্ধিৰ দ্বাৰা ডাঙৰ বিপদত নিজকে বচাব পাৰিব তেখেতে কৈছে এটা কথা সদায় মনত ৰাখিব লাগিব সেইটো হ'ল বুদ্ধিহীন বল একেবাৰে নিৰৰ্থক আপুনি যদি বুদ্ধিহীন তেনেহ'লে আপোনাৰ বহুত বল থাকিলেও সেই বলে আপোনাক একো সহায় কৰিব নোৱাৰিব কিয়নো সেই বল প্ৰয়োগ কৰিবলৈ আপুনি একো সুবিধাই নাপাব যদি আপোনাৰ বুদ্ধি আছে তেনেহ'লে আপুনি সকলো কৰিব পাৰিব বুদ্ধিৰ জৰিয়তে বন্ধুসকল এটা সৰু শহাপহুৱে এটা প্ৰকাণ্ড সিংহকো মাৰিব পাৰিছিল বন্ধুসকল কাহিনীটো এনেধৰণৰ এটা প্ৰকাণ্ড সিংহৰ লগত বনৰ পশু পক্ষীবোৰৰ এখন চুক্তি হ'ল সেই চুক্তি অনুসৰি প্ৰত্যেক দিনাই এটা এটা পশু সেই শক্তিশালী সিংহটোৰ ওচৰলৈ গৈ সিংহটোৰ আহাৰ হ'ব লাগিব এনেকৈয়ে বিনা কষ্টত শুই শুই সিংহটোৱে প্ৰত্যেক দিনাই বনৰ এটা এটা পশু ভক্ষণ কৰি আহিবলৈ ধৰিলে এনেকৈয়ে বহুদিন যোৱাৰ পাছত বন্ধুসকল এদিন এটা শহাপহুৰ পাল পৰিল শহাপহুটোৱে নিজৰ বুদ্ধিৰ জৰিয়তে এটা উপায় চিন্তা কৰিলে আৰু বন্ধুসকল শহাপহুটো বহুত পলমকৈ সিংহটোৰ ওচৰত উপস্থিত হ'ল শহাপহুটো দেৰিকৈ অহা দেখি সিংহটোৱে খং কৰি শহাপহুটো সুধিলে ঐ শহা তই কিয় ইমান দেৰি কৰিলি আৰু তেতিয়া বন্ধুসকল শহাপহুটোৱে ক'লে মহাৰাজ মই সময়মতেই আহিছিলোঁ কিন্তু মহাৰাজ মই আহি থাকোঁতেই বাটত আন এটা সিংহই মোক ধৰি খাব বিচাৰিছিল মই সেই সিংহটোৰ ওচৰত বহুত কাকতি মিনতি কৰি আপোনাক এই খবৰটো দি পুনৰ সেই সিংহটোৰ ওচৰলৈ গৈ সেই সিংহটোৰ আহাৰ হ'ম বুলি কথা দি আহিছোঁ শহাপহুটোৰ এই কথাটো শুনি সিংহটোৰ বহুত খং উঠিল আৰু সিংহটোৱে শহাটো ক'লে ব'ল তোক কোন সিংহই বাটত ধৰি ৰাখিছিল মোক দেখাই দিবি আৰু তেতিয়া বন্ধুসকল শহাটোৱে সিংহটোক লৈ গৈ এটা পানী থকা কুঁৱাৰ তললৈ দেখাই দিলে কুঁৱাটোৰ তলত বন্ধুসকল সিংহটোৱে নিজৰ প্ৰতিবিম্বটো দেখা পায় সেই প্ৰতিবিম্বটোকে আন এটা সিংহ বুলি ভাবি তাক মাৰিবলৈ বন্ধুসকল সিংহটোক কুঁৱাটোত জঁপিয়াই দিলে আৰু বন্ধুসকল কুঁৱাটোত থকা পানীখিনিত ডুবি সিংহটো মৰি থাকিল বন্ধুসকল ইয়াৰ পৰা এটা কথা অনুমান হয় যে যিমান শক্তি নহওক কিয় যদি বন্ধুসকল বুদ্ধি নাথাকে সেই শক্তিৰ কোনো মূল্য নাথাকে যদি আপোনাৰ বুদ্ধি আছে তেনেহ'লে আপোনাতকৈ অধিক শক্তিশালীজনকো আপুনি অনায়াসে পৰাস্ত কৰিব পাৰিব বন্ধুসকল কাহিনীটো কেনে পালে এটা কমেণ্ট কৰি জনাবলৈ নেপাহৰিব আৰু যদি কাহিনীটো ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব